नमस्कार बंधु बान्धवीक आज आपल मजल सतर लिखो आशा करे आज भल पा आज एक नम्बर सतर तो गस ना पात आसे आकाश ना कि तरा आसे मेघ ना पानी आसे कि बार उत्तर तो भावकसन आपे सतर तो आको गस ना पात आसे आकाश ना कि तरा आसे मेघ ना पानी आसे उत्तर तो बारू भाभी पाले ने यार उत्तर तो चकु दु नम्बर सतर तो यार ने तार खाले गलत धरे जार सतर तो आको यार ने तार खाले गलत धरे जार ভাবি পালে নে উত্তরটো হয় ইয়া উত্তরটো হৈছে ঘটি তিনি নম্বৰ হাতৰটো হৈছে সেইটো কি যেটো পতিয়ে পত্নীক কেৱল বিয়াৰ পিছতহে দিব পাৰে হাতৰটো আকৌ বা কৈছো সেইটো কি যেটো পতিয়ে পত্নীক কেৱল বিয়াৰ পিছতহে দিব পাৰে উত্তৰটো ভাবি পালে নে হয় ইয়াৰ উত্তৰটো হৈছে উপাধি চাৰি নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি আছে যিটো সূৰ্যৰ পোহৰত কেতিয়াও দেখা পোৱা নাযায় সাঁথৰটো আকৌ এবাৰ কৈছো এনেকুৱা কি আছে যিটো সূৰ্যৰ পোহৰত কেতিয়াও দেখা পোৱা নাযায় ইয়াৰ উত্তৰটো হৈছে অন্ধকাৰ বাৰু আপোনালোকে ভাবিছিল নে আজি পাঁচ নম্বৰ সাঁথৰটো হৈছে নাকেৰে কৰে হাতৰ কাম বিধাতাৰ লিখন নহয় আন কি বাৰু উত্তৰটো সাঁথৰটো আকৌ এবাৰ কৈছো নাকেৰে কৰে হাতৰ কাম বিধাতাৰ লিখন নহয় আন ইয়াৰ উত্তৰটো হৈছে হাতী ছয় নম্বৰ সাঁথৰটো হৈছে চৰাইও নহয় মই জন্তুও নহয় নিশাচৰ বুলিলে মানুহে কেৱল মোৰ কথাই কয় সাঁথৰটো আকৌ এবাৰ কৈছো চৰাইও নহয় মই জন্তুও নহয় নিশাচৰ বুলিলে মানুহে কেৱল মোৰ কথাই কয় ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে হয় ইয়াৰ উত্তৰটো হৈছে বাদুলি সাত নম্বৰ সাঁথৰটো হৈছে ইলিলিত চৰাইটোৱে বিলিলিত কৰে সাগৰ দেখা লগে লগে পাংখা মেলে সাঁথৰটো হৈছে ইলিলিত চৰাইটো বিলিলিত কৰে সাগৰ দেখাৰ লগে লগেই পাংখা মেলে ইয়াৰ উত্তৰটো হৈছে জাল বন্ধু বান্ধৱীক আজি আঠ নম্বৰ প্ৰশ্নটো এটা ফকৰা যোজনা জাজিত লাগিল জাজি পৰ্বতত লাগিল শিল বান্দীৰ হাতত হান্দি লাগিল গৃহিণীয়ে খালে কিল ইয়াৰ উত্তৰটো বাৰু কি হ'ব পাৰে আপোনালোকে ভাবকচোন ভাবি পালেনে হয় ইয়াৰ অৰ্থটো হৈছে বান্দীক লাই দিয়া ন নম্বৰ সাঁথৰটো হৈছে পানীৰ ভেকুলী লৰক ফৰক পানীৰ ভেকুলী লৰক ফৰক ছমা পানী ছমা ওপৰত সাঁথৰটো আকৌ এবাৰ কৈছো পানীৰ ভেকুলী লৰক ফৰক পানীৰ ভেকুলী লৰক ফৰক ছমা পানী ছমা ওপৰত হয় আপোনালোকে ভবাটোৱে ইয়াৰ উত্তৰটো হৈছে সাঁকো দহ নম্বৰ প্ৰশ্নটো হৈছে এনেকুৱা কি কোট আছে যিটো খাব পাৰি কিন্তু পিন্ধিব নোৱাৰি এনেকুৱা বাৰু কি কোট আছে যিটো খাব পাৰি কিন্তু পিন্ধিব হ'লে নোৱাৰি হয় আপোনালোকে ভবাটোৱে ইয়াৰ উত্তৰটো হৈছে বিস্কুট যি খাব পাৰি কিন্তু পিন্ধিব নোৱাৰি এঘাৰ নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি বস্তু আছে যিটোৱে সৰু ল'ৰাক ডেকা আৰু ডেকাক বুঢ়া বনাই দিয়ে এনেকুৱা কি বস্তু আছে যিটোৱে সৰু ল'ৰাক ডেকা আৰু ডেকাক বুঢ়া বনাই দিয়ে
ইয়ার উত্তরটো হৈছে বয়স, যি সৰু লৰাক ডেকা আৰু ডেকাত বুঢ়া বনাই দিয়ে। 12 নম্বৰ সাঁথৰটো হৈছে ওলাওঁতে ৰক্তবৰ্ণ শিলে জতাধাৰী, সৰ্বকাতে চকুতাৰ বকৰণীত আছে পৰি। সাঁথৰটো আকৌ এবাৰ কৈছো, ওলাওঁতে ৰক্তবৰ্ণ শিৰে জতাধাৰী, সৰ্বকাতে চকুতাৰ বকৰণীত আছে পৰি। ইয়াৰ উত্তৰটো হৈছে মাটি কঁঠাল। বাৰু আপোনালোকে ভাবিছিল নে, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। 13 নম্বৰ সাঁথৰটো হৈছে আলিৰ মূৰত ৰৈ যায় নেজেৰেকি পানী খায়। সাঁথৰটো হৈছে আলিৰ মূৰত ৰৈ যায় নেজেৰেকি পানী খায়। ইয়াৰ উত্তৰটো হৈছে চাকি। আজি 14 নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি আছে যিটো নুচুয়ো ভাঙিব পাৰি। সাঁথৰটো হৈছে এনেকুৱা কি আছে যিটো নুচুয়ো ভাঙিব পাৰি। ইয়াৰ উত্তৰটো হৈছে টোপনি, যি নুচুয়ো ভাঙিব পাৰি। 15 নম্বৰ সাঁথৰটো হৈছে বাটে বাটে গলো নোখোজাকৈয়ে খালো। সাঁথৰটো হৈছে বাটে বাটে গলো নোখোজাকৈয়ে খালো। হয় আপোনালোকে ভবাটোৱে, ইয়াৰ উত্তৰটো হৈছে উজুতি। আজি 16 নম্বৰ সাঁথৰটো হৈছে মানুহে মানুহৰ এনেকুৱা কি বস্তু আছে যিটো স্পৰ্শ কৰিব নোৱাৰে। মানুহে মানুহৰ এনেকুৱা কি বস্তু আছে যিটো স্পৰ্শ কৰিব নোৱাৰে। ইয়াৰ উত্তৰটো হৈছে চাটো, নহয়নে বন্ধু বান্ধৱীসকল? বন্ধু বান্ধৱীসকল, আজি 17 নম্বৰ সাঁথৰটো হৈছে টিপিলে টিপা যায় ফালি দিলে মেল খায়। বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ এটা অনুৰোধ, যদি ভিডিঅ' ভাল পাইছে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়া ছাবস্ক্ৰাইব কৰি আমাক আগবঢ়াই যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? ইয়াৰ উত্তৰটো হৈছে কঁঠাল। আজি 18 নম্বৰ সাঁথৰটো হৈছে দেখাত সি এটা বাটিৰ সমান, গোটেই সমুদ্ৰ পানীয়েও তাক ভৰাব নোৱাৰে। কি বাৰু উত্তৰটো? আঠৰটো আকৌ এবাৰ কৈছো, দেখাত সি এটা বাটিৰ সমান, গোটেই সমুদ্ৰ পানীয়েও তাক ভৰাব নোৱাৰে। ইয়াৰ উত্তৰটো হৈছে চা চকা চাকনি। বন্ধু বান্ধৱীসকল, আজি 19 নম্বৰ সাঁথৰটো আপোনালোকলৈ বুলি, ঘৰৰ ওপৰত ঘৰ তাতে পৰি মৰ। কি বাৰু উত্তৰটো? ইয়াৰ উত্তৰটো আপোনালোকে তলত কমেণ্ট কৰি জনাই দিবচোন। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ধন্যবাদ।